हेलो फ्रेंड्स, मैं पम्पी और आपनलोके आसे पम्पीज किचन। मैं पुनर्बार आपनलोक सकलोके पम्पीज किचन लै आदरणी जनाइछो। मैं आज आपनलोकर माजे लै चिकेन रेसिपी एटा शेयर करिम। चिकेन रेसिपी तो मैं केनेके बनाइछो हेतु आहकसु साउ। मैं आज अलु बेलेके बनाम चिकेन रेसिपी तो आरु खाबोले एनेके बहुते टेस्टी लागे। एनेके बनाय खाले खुबै ভাল লাগে। গটিকে ভিডিওটো শেয়ার করিলু। গটিকে আহকসু চাও। ইয়াত মই চিকেন লছো আধা কেজি আৰু ধুনীয়াকৈ কাটি মই ধুই লৈছোঁ। এনেকুৱাকৈ কাটি লৈছোঁ আৰু ডাঙৰ চাইজৰ মই তিনিটা পিঁয়াজ লৈছোঁ। এটা পিঁয়াজ শ্লাইচ কৰি এনেকৈ কাটি লৈছোঁ আৰু এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু দুই চামুচকৈ ইয়াত মই নহৰু আৰু আদাৰ পেষ্ট বনাই লৈছোঁ আৰু 10-12 ফুটামান নহৰু মই কাটি লৈছোঁ। এক চামুচমান হ'ব মই ইয়াত চিকেন মছলা লৈছোঁ আৰু 10টামান হ'ব ইলাচি লৈছোঁ। মই থেতেলি ল'ম আৰু 4-5টামান আলু মই সিজাই লৈছোঁ। এতিয়া মই চিকেনখিনি প্ৰথমতে মেৰিনেট কৰি ল'ম। এয়া নিমখ আৰু হালধি গুড়ি দি দিছোঁ। এতিয়া ধুনীয়াকৈ এয়া কাটি থোৱা নহৰুখিনি দি দিলোঁ আৰু ভালদৰে সানি ল'ম গোটেইখিনি। আৰু গোটেইখিনি সানি লৈ মই প্ৰায় আধা ঘণ্টা টাইমৰ কাৰণে থৈ দিম। গতিকে এয়া মোৰ চিকেনখিনি ভালদৰে সনা হৈ গ'ল। এতিয়া সানি প্ৰায় থৈ দিম মই আধা ঘণ্টা টাইমৰ কাৰণে। এয়া বাকীখিনি ৰেডি কৰোঁ। গতিকে মই লৈ লৈছোঁ এক চামুচ প্ৰায় জলকীয়া, আধা চামুচ হালধি গুড়ি, যিহেতু মই আধা চামুচ হালধি গুড়ি আগতে দিছোঁ, আৰু লৈছোঁ মই এক চামুচ জিৰা গুড়ি, আৰু লৈছোঁ মই এক চামুচ নিমখ, যিহেতু নিমখ মই আগতেও দিছোঁ। আৰু এতিয়া পেন এখনত তেল দি মই প্ৰায় বেছি আধা ভাগ পিঁয়াজ মই ইয়াত দি দিম আৰু অলপ পিঁয়াজ থৈ দিছোঁ মই পিছত দিম। এতিয়া এইখিনি ভালদৰে ভাজি ল'ম। এইখিনি ভালদৰে লৰাই লৰাই এনেকুৱাকৈ ভাজি থাকিম প্ৰায় 1-2 মিনিটমান টাইমৰ কাৰণে। এতিয়া মই আদা নহৰুৰ পেষ্টখিনি দি দিম আৰু এইখিনি দি মই ভালদৰে লৰাই থাকিম আৰু ভাজি থাকিম যাতে ইয়াৰ কেঁচা গোন্ধখিনি গুচি যায়। কেঁচা গোন্ধটো নোযোৱালৈকে ভাজিয়ে থাকিম। এতিয়া মই ইয়াত এড কৰি দিম 2টামান তেজপাত আৰু তেজপাতখিনি মই ধুনীয়াকৈ ধুই মাজেদি ফালি লৈছোঁ। আৰু এতিয়া আকৌ মই গোটেইখিনি ভালদৰে মিক্স কৰি দিম আৰু মই ইয়াত দি দিছোঁ মছলাখিনি। মছলাখিনি মই পানীৰ সৈতে মিশ্ৰণ কৰি বনাই মিশ্ৰণ এটা বনাই লৈছিলোঁ। গতিকে ইয়াত মছলাখিনি এড কৰি দি আকৌ মই ভালদৰে লৰাই দিম আৰু এনেকুৱাকৈ ভাজি থাকিম প্ৰায় 2 মিনিট টাইম কাৰণে। এতিয়া মই মেৰিনেট কৰি থকা মাংসখিনি দি দিম। মাংসখিনি প্ৰায় আধা ঘণ্টামান মেৰিনেট কৰি থৈ দিছিলোঁ মই। এতিয়া গোটেইখিনি ভাজি ল'ম। আলুখিনি মই যিহেতু সিজাই লৈছোঁ গতিকে প্ৰথমতে মই মাংসখিনি 2-3 মিনিট টাইমৰ কাৰণে এনেদৰে ভাজি ল'ম। এনেকুৱাকৈ বনাই খাবচোন, এনেকুৱাকৈ বহুতেই ভাল লাগে। আৰু এয়া চাওক ভজা হৈ গ'ল মোৰ অলপ অলপ। 2-3 মিনিট টাইম ভাজিছোঁ আৰু আৰু এতিয়া মই ইয়াত এড কৰি দিম প্ৰায় 1 গিলাচ গৰম পানী। কুহুমীয়া গৰম পানী লৈছোঁ মই। গৰম পানী দি যিকোনো আঞ্জা বনাওক, যিকোনো তৰকাৰী বনাওক, খাবলৈ বহুতেই টেষ্টি হয়। গতিকে এতিয়া মই অলপমান লৰাই দি এয়া কাটি থোৱা পিঁয়াজ যিখিনি আছিলে সেইখিনি মই দি দিলোঁ আৰু ভালদৰে মিক্স কৰি দি মই ঢাকি দিম ঢাকনিৰে প্ৰায় 8 মিনিট টাইমৰ কাৰণে। এয়া চাওক 8 মিনিটমান পিছত মাংসখিনি ভালদৰে সিজি গৈছে। সিজিবলৈ বাকী নাই, প্ৰায় 80% সিজি গৈছে। আৰু এতিয়া ভালদৰে অকণমান মিক্স কৰি দি আলুখিনি মই এড কৰি দিম। আলুখিনি এনেকুৱাকৈ ভাঙি লৈছোঁ মই চাওকচোন হাতৰ আঙুলিৰে অলপ অলপ পিটিকি লৈছোঁ আৰু এইখিনি মই ভালদৰে মিক্স কৰি দিম। আলুখিনি ভালদৰে মিক্স কৰি দি মই ইয়াত চিকেন মছলাখিনি এড কৰি দিছোঁ আৰু গৰম মছলা যিখিনি এলাচি লৈছিলোঁ সেইখিনি মই থেতেলি লৈছোঁ অলপ পানী দি। গতিকে এইখিনি মই আকৌ ভালদৰে মিক্স কৰি দিম। গোটেইখিনি ভালদৰে মিক্স কৰি দি মই প্ৰায় আধা কাপ বা 1 কাপ হ'ব, সৰু কাপেৰে 1 কাপ দিছোঁ, মেজাৰিং কাপত 1/2 কাপ হ'ব পানী দি দিছোঁ। আৰু এতিয়া ভালদৰে মিক্স কৰি দি আকৌ মই ঢাকনিৰে ঢাকি দিম 4-5 মিনিট টাইমৰ কাৰণে। 4-5 মিনিট টাইম পিছত চাওকচোন
তরকারিখিনি কিন্তু মোর হৈ গল ধুনিয়া কই হিজি গছে আৰু ধুনিয়া হৈ গছে সকসন কালারটো বহুত ভাল আহিছে আৰু আলুখিনি হিজু আছিল যেহেতু এয়া সক তরকারিখিনি মোর রেডি গতিকে এয়া বাহি দিছো সকসন কিমান ধুনিয়া হৈছে কালারটো আৰু খাবলৈ কিন্তু বহুতে টেস্টি হৈছিল মই নিজে খাইছো আৰু টেস্টি হৈছিল কাৰণে ভিডিওটো আপোনালোকৰ লগত শেয়ার কৰিছো গতিকে সক কিমান ভাল হৈছে কালারটো কিমান ধুনিয়া হৈছে জুলখিনিও বেছি পাতল হোৱা নাই বেছি গাঢ় হোৱা নাই আৰু ইমান অকমান টাইমৰ ভিতৰতে বনাব পাৰি ইমান টেস্টি ৰেচিপি এটা আৰু মই যেনেকৈ বনাইছো আপোনালোকে এনেকৈ এবাৰ বনাই চাবচোন বহুত ভাল লাগে খাই আপুনি বনাই খালেহে গম পাব গতিকে এই ভিডিওটো চাই যদি ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব মোৰ চেনেলটো আৰু আপোনাৰ ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ সকলোলৈ ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু সাবস্ক্রাইব কৰাৰ লগতে বেল বাটনটো প্ৰেছ কৰি থব যাতে মই যিমান ভিডিও দিওঁ আপুনি সকলোৰে আগত আপোনাৰ হোম পেজত চাব পাৰে গতিকে আজিলৈ এইখিনিয়ে বেলেগ এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আজিলৈ বাই বাই থেংক ইউ